हेलो बन्धु बान्धवी कल वेलकम टू माय यूट्यूब चेनेल आज आपको एक्सेलर एट नतुन भिडिपक स्वागत जानसो प्रथम एक्सेल मैं आगर भिडियत एक्सेलर इते विभिन्न धरण जब बेसिक फांगशन आज फांगशन विषय आपको भिडिओ आपलोड करिडिओ सब और ये भिडिओत आपनक एन एक्सेल शीट लक जाए और एक्सेल शीट एन के प्रटेक्ट जाए इतने विभिन्न धरण फर्मुला आए फर्मुला आपलोर आगत देखा जा गए आक भिडिओ एक शेष लेकिन सब इतना मैं प्रथम डेस्कटप थका बुक वन फाइल तो मैं ओपेन कर लैसो सक ओपेन करे एने इंटरफेस ऊल्स जो पासवर्ड लगी आस निश्चय अपना देखा पासे तो मानने यू एट पासवर्ड प्रटेक्टेड होना एक्सेलर ये पासवर्ड प्रटेक्टेड के भिडिओ अपने चाह पड़े आक गति के भिडिओ चाहक इतना सक मैं पासवर्ड तो मोर पासवर्ड दिया आज वन टू थ्री फोर फाइव मैं एंटार दी सक ओपेन हो गई देखी से एने पासवर्ड प्रटेक्टेड कर पे पासवर्ड प्रटेक्टेड कर प्रथम फाइल सेव कर लगे प्रथम सेव कर सेव एज धरल मैं ये फाइल सेव एज करूँ मैं सेव एज करल सेव एज कर लगे लोकेशन विचार से कत सेव करे चाह डेस्कटप दी डेस्कटप दिए तार पे नेम फाइल नेम तो एंटार कर लग फाइल नेम तो धरल मोर निजर नाम दी थो तार पे ओके विकास अलरेडी इतना सौ इतना टुल्स जा टुल्स गई पे जेनेरल अपशन भल्क मन दी टुल्स टुल्स जो पास जेनेरल अपशन नेक्स्ट क्लिक ऑन जेनेरल अपशन देन पासवर्ड देखा दी सौ पासवर्ड तो ओपेन तो ये तो दी पासवर्ड कि टाइप कर पासवर्ड तो ओपेन मैं पासवर्ड लगे दी अपने निजर इच्छा अनुजाई पासवर्ड दी मैं दी वन टू थ्री फोर फाइव अपना बेलेगो दी पे तो पासवर्ड तो मडिफाई दी पे ना ये तो ओपेन कर दियक तार पास ओके दिया दरकार ना रीड ऑनली रिकमेंडेड हमले टिक दी अपने एने जो अपने निविचार तेनते ओके दी ओके कर पे ओके हो गल सब पासवर्ड आ गल निश्चय देखा पासे अपने एने पासवर्ड प्रटेक्टेड कर पे एट एक्सेल शीट एट इम्पर्टेन्ट एक्सेल शीट जो तेने पे अपने पासवर्ड तो दिले हे मानुजने चाब पारिबो गतिके एने धरणे एक्सेल पासवर्ड प्रटेक्टेड करिब पारिबो एटा आमी साउ एटा आमी इगुटे फाइल तो पासवर्ड प्रटेक्टेड करिलो एटा आमी ए शीट तो केने धरणे प्रटेक्टेड करिब पारो इयात आमी जिकोनो धरणर मन गले टाइप करिब पारो झोइलक आसाम ए एस एस एम टाइप करिसु बिभिन्न धरणर जिकोनो टाइम करिसु टाइप करिसु मोर डिस्ट्रिक्ट खनर नाम लिखिसु एने धरणे टाइप करिलु एटा ए टाइप करिब नोआ करिबले हले अपने एक्सेल शीट प्रटेक्ट कर लगे एक्सेल शीट के प्रटेक्ट पारि सो भिडिओ चाँ हम प्रथम जाए फर्मेट होम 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 अपशन गई पानी फर्मेट देन प्रटेक्ट शीट क्लिक ऑन प्रटेक्ट शीट क्लिक कर पास देखा पासे पासवर्ड टू आन प्रटेक्ट शीट इतना पासवर्ड दी पे मैं धरल पासवर्ड दी वन टू थ्री फोर फाइव दी और ओके कैसा री एंटार पासवर्ड दी वन टू थ्री फोर फाइव दी देन एंटार कर सब कि सब इतना सीट तो प्रटेक्ट हो गल सीट जो आम टाइप विचार जिको टाइप विचार नो नी टाइप टाइप करे इतना दिया सीट तो प्रटेक्ट होनलि रीड अनलि पार ठीक है तो आको आनप्रटेक्ट हमें फर्मेट गई लग फर्मेट गई आनप्रटेक्ट फर्मेट फर्मेट गई आनप्रटेक्ट आनप्रटेक्ट शीट आगर जी पासवर्ड दिया तो मन रख लगे मैं वन टू थ्री फोर फाइव दिया पासवर्ड एंटार कर लो इतना अपने आनप्रटेक्ट हो गल लिख पार ठीक है यार पीछे अपने इतना मैं ये फांगशन आगते मैं शिकाय गई फांगशन केटेगरी तो फांगशन केटेगरी मैं मेथामेटिक्स फांगशन अलग अलग अपना शिकाय जाऊँ इतने मेथामेटिक्स फांगशन किसान आज जैसे साम आ साम पाबो आपनलके स्क्वाड पाबो एनेकोन विभिन्न धरण आछे साम स्क्वाड प्रोडक्ट ठीक आछे एटा केनेके साम करे एटा साइलक प्रथमते
धरी लग वन टू वन फाइव फाइव टेन टोटल आम कि हम लगे ट्वेंटी हम लगे न गति के सह लग के पारि इकुअल दी साम तो आम व्यवहार करड कर प्लास करम साम ब्रेकेट दी साम तो फर्मुला है तार पास प्रथम फार्ष्ट इकुअल आपन यूज करे लगे तार पास फर्मुला लिख साम साम दी तार पास नम्बर आज नम्बर तो कि लगे इतना थका क्लिक कर ठीक है तो क्लिक गोटेक आम क्लिक कर दी माने इत कौ घर आसे फाइव टू सी नाइन सी नाइन इज टू इ नाइन सी नाइनर इ नाइन लेकिन निश्चय देखा पासे तार पास ब्रेकेट तो क्लोज कर देन एंटार ट्वेंटी ऊल्स ना जान इतना आम एट चाँव अलग मैं सेल तो डांगर कर लैस एक्सेल खिनि आपनालके भालदरे मनोयोग दिब कारण एक्सेल खिनि आपनालके पारिले जिकोनो अफिसते आपनालके कामबिला करिब पारिब गतिके एक्सेल तो भालदरे मन दिब एक्सेल तो बहुत इम्पर्टेन्ट हय मय आपनालके ए भिडियो इयार पिसत भिडियो बिलाकत आरो एक्सेल बहुत आसे बारो एखनि हिकिलक तार पिसत आपनालके टेली बिलाको हिकाम साइ जाबो तो आरो एटा साइ लक एतो अटोसाम करिबोले हले ए तीनटा आमी अटोसाम करिब बिसाउ तो अटोसाम करिबोले हले केनाके करिब लैब साउ एटा साइ लक 5 5 10 20 30 40 हम लगे ना जान तो अटोसाम करा घर बेसि लै लब तार पास अटोसामो कर दु पे निश्चय देखा पासे देखा पासे चाह लम यू डिलीट कर लैस धरी लो डिलीट कर लैस इतना सौ अटोसाम कर 10 हम लगे 10 देखा पासे इनके आपनलके अटोसामो कर पे यार पास स्क्वाड तो कि है चाह ल स्क्वायर तो एनेरण बस्तु स्क्वायर आपन स्क्वायर शुनी स्क्वायर एक स्क्वायर तो वर्गमूल धरल नाइन इंटू नाइन धरल नाइन इंटू नाइन नाइन इंटू नाइन एट्टी ओवान आस ठीक है कितना एट्टी ओवानर जी वर्गमूल है नाइन है उलियब लगे आम सोने स्क्वायर आम व्यवहार करणे है चाय प्रथम इकुअल दिल ओके प्रथम इकुअल दिल इकुअल दिखा फर्मुला एस यू आर टी स्क्वाड और बहुत फर्मुला इन मैं एक्सेल शिका इतना जब नो भविष्य शिका शिका गई थकम इतने नम्बर तो दिखे नम्बर तो 81 टाइप करूँ 81 स्क्वाड हम हमें कि हम नाइन है देखा पास अपना तरपत प्रडक्ट तार पास प्रडक्ट कि है चाय लगे आम उलिया लं 25 स्क्वाड तो उलिया लं एस किऊ आर टी स्क्वाड 25 ठीक है यार पास चाहिए फैक्टर फैक्टर के उलिया चाय लग धरल आपनर वन वानर पर एक वन टू फाइव लेकिन धरल इंटू कर लगे वन इंटू टू इंटू थ्री इंटू फोर इंटू फाइव तो कि हम 120 हम ना जान तो मैं शर्टकाट कर देखा आपको केनेकोरा जाए तो एफ ए सी टी फेक्ट फेक्ट थ फेक्ट मान फेक्टर हम आपन कथा मन कर तलत जो नीला ऊल् आए ब्लू कलर ऊल् आए मेन कि हम मानने जैसे ब्लू कलर ऊल् तैयार यू फर्मुला तो मानने एक्सेल आए अपर स्पेलिंग कारेक्ट से भूल हुआ ना यह कथा आपन मन कर तार पास ब्रेकेट दी ब्रेकेट दियार पास इते वन इतने किहर लेकिन आम कैसी फाइव लेकिन न तो लास्ट लार्जेस्ट जी डिजिट आसे फाइव आसे फाइव एंटार कर जी आपन लार्जेस्ट डिजिट दरकार है जिमानक माल्टिपल सी लार्जेस्ट डिजिट तो इतने एंट्री कर तार पास ब्रेकेट तो क्लोज एंड प्रेस एंटार सक 120 ठीक तेने की पारो आम धरल टेनर करम दी एफ ए सी टी फेक ब्रेकेट 10 ब्रेकेट क्लोज टेन एंटार चाय लग इन टेनर जो एक वन इंटु टू इंटु थ्री इंटु फोर इंटु फाइव इंटु सिक्स इंटु सेवेन इंटु एट इंटु नाइन इंटु टेन जो माल्टिपल कर इन हम ठीक है यह कथा आपन मन करके आज कि शिकिले आपन आज शिकिले केनेकल शीट
লগ কৰিব পাৰি, প্ৰত্যেক কেনেকৈ কৰিব পাৰি, আৰু যিবিলাক মেথামেটিক্স ফাংচন কিছুমান শিকিছে আৰু বহুত আছে, আচলতে অলপ অলপ শিকি গৈছোঁ আমি আৰু ভৱিষ্যতলৈ আৰু শিকিম। এতিয়া আমি এইখিনি ডিলিট কৰি দিছোঁ, আমি মেথামেটিক্সখিনি হৈ গ'ল। ইয়াৰ পিছতে আমি কি শিকিম, ইয়াৰ পিছতে আমি ষ্টেটিক্সখিনি শিকিম, ঠিক আছে। মই মেথ যিবিলাক হৈ গৈছে অলপ অলপ, সেইখিনিক মই ব্লু কালাৰ দি গৈছোঁ। তো এই কালাৰ চালাৰ এইবিলাক কৰা, এইবিলাক যিবিলাক ফৰ্মেট কৰা, এই ফৰ্মেটবিলাক আমি আগত ৱৰ্ডত শিকিছিলোঁ, এই ৱৰ্ডৰ নিচিনা প্ৰায় ছেমেই হয়। তো সেইখিনি সেইকাৰণে মই এইখিনি ইমান ভালকৈ আপোনালোকক দেখুওৱা নাই, স্কিপ কৰি গৈছোঁ। কিন্তু মই ফৰ্মুলাবিলাক যিবিলাক ফাংচন কেটেগৰীৰ ওপৰত বেছি গুৰুত্ব দিছোঁ, কেনেধৰণে এক্সেলত কামবিলাক কৰে তাৰ ওপৰতে মই বেছি গুৰুত্ব দিছোঁ। ইয়াৰ পিছত আপোনালোকে চাওক ষ্টেটিকেল ফাংচন, ঠিক আছে। তো আচলতে আমি এটা ছটা পাইছিলোঁ নেট, আমি যদি ইণ্টাৰনেটত আমি চাৰ্চ কৰোঁ তেতিয়াহ'লে আমি ছটাৰ যদি ফাংচন কেটেগৰী চাৰ্চ কৰোঁ তেতিয়াহ'লে যিটো ছিক্স আছে ন, ছিক্সৰ সলনি আমি টুৱেলভ বা টেন পাব পাৰোঁ কমনলি। আমাৰ এইকেইটা হৈছে মেইন যিবিলাক ইউজফুল, কমনলি ইউজফুল ফাংচন কেটেগৰী হয়, সেইকেইটাকে মই ইয়াতে শিকাম আৰু ভৱিষ্যতলৈ আৰু মই শিকাই শিকাই গৈ থাকিম। গতিকে মোৰ ভিডিঅ'টো চাই চাই গৈ থাকিব আপোনালোকে। এতিয়া মই ষ্টেটিকেল ফাংচনৰ বিষয়ে দেখাওঁ আপোনালোকক, ষ্টেটিকেল ফাংচন কেনেধৰণে কৰে। ষ্টেটিকেল ফাংচনবিলাক আচলতে মই এখন চাৰ্ট বনাই ল'ম দেই ষ্টেটিকেল ফাংচনৰ কাৰণে মই। গতিকে ষ্টেটিকেল ফাংচনটো স্কিপ কৰোঁ, লজিকেলটো স্কিপ কৰোঁ, ফাইনেন্সিয়েলটো স্কিপ কৰোঁ, টেক্সৰটোও ধৰোঁ, ঠিক আছে। টেক্সত চাই লওক, টেক্সৰ ফৰ্মুলা বহুত আছে, টেক্সৰ ফৰ্মুলা তাৰো যিবিলাক কমনলি ইউজ সেইখিনিকে মই দেখাওঁ। গতিকে আজি আমি মেথামেটিক্স আৰু টেক্সটোকে কৰিম এইটো ভিডিঅ'ত। তো টেক্সত কৰিবলৈ হ'লে কি কৰিব লাগিব, আপোনালোকে ফৰ্মুলাকেইটা মনত ৰাখিব। এটা আছে পি আৰ অ' পি ইয়াৰ কোপাৰ, অলপ তললৈ দি দিছোঁ কোপাৰ। তাৰপিছত আছে আপাৰ ইউ পি পি ইয়াৰ আপাৰ, বহুত সৰু হৈ গ'ল। ইউ ডাবল পি ইয়াৰ আপাৰ। তাৰপিছত আছে নেক্সট লোৱাৰ এল লোৱাৰ কনকেটনেট, ঠিক আছে। আমি এইকেইটাকে শিকিম টেক্সত, প্ৰপাৰ লোৱাৰ আপাৰ আৰু কনকেটনেটৰ কি প্ৰয়োজন হয়। তো আমি প্ৰথমতে ধৰি লওক আমাৰ এখন আমাৰ চববিলাক কেপিটেল, আমাৰ চববিলাক কি হৈছিলে স্মল লেটাৰ হৈ আছিলে। তেনেকৈ আমি কিছুমান নামবিলাক লিখি লওঁ, মানে ধৰি লওক পপি আছে, লিপি আছে, লাকি আছে, ডিম্পি আছে, ঠিক আছে। এইখিনি কি হৈ গ'ল, চববিলাক স্মল লেটাৰ হৈ আছে, ঠিক আছে। এতিয়া আমি কেনেধৰণে কেপিটেল কৰিব পাৰোঁ এইটো চাই লওঁ। এইটো আমি এক্সেলত কি হয়, আমি ৱৰ্ডত যেতিয়া শিকিছিলোঁ তেতিয়া চেঞ্জ কেচ বুলি এটা অপশ্যন আছিলে, এটা চেঞ্জ কেচ কৰিব পৰা যায়। তাৰ চেঞ্জ কেচৰ হ'ল জৰিয়তে আমি কি কৰিব পাৰোঁ, আমি যদি স্মল লেটাৰ যিবিলাক ডিজিট আছে স্মল লেটাৰ, সেইবিলাক আমি কেপিটেল কৰিব পাৰোঁ, বা কেপিটেল লেটাৰটো কনভাৰ্ট কৰিব পাৰোঁ স্মল লেটাৰলৈ, বা কেপিটেলাইজ ইচ ৱৰ্ড কৰিব পাৰোঁ, মানে কেপিটেল প্ৰথমটো আখৰ কেপিটেল কৰিব পাৰোঁ। কিন্তু ইয়াত এক্সেলত এইটো সুবিধা নাই, সেইটো কাৰণে আমি টেক্সৰ ফৰ্মুলা ব্যৱহাৰ কৰিব লাগিব। এতিয়া চাই লওক কেনেকৈ কৰিব পাৰি, ইকুৱেল দিয়ক, ইকুৱেল দি যদি আপুনি প্ৰথমতে যদি ইকুৱেল দি পপাৰ দিয়ে, পি আৰ অ' পি ইয়াৰ পপাৰ দিয়ে, পপাৰ দি ব্ৰেকেট দিয়ে, ব্ৰেকেট দি যদি ইয়াতে ক্লিক কৰিব পাৰে, নতুবা পপিটো লিখিলেও হ'ব, ক্লিক কৰি দিয়ক, ক্লিক কৰি যদি ব্ৰেকেট ক্লোজ কৰে তেতিয়া এণ্টাৰ দিয়ে, চাওক প্ৰথম আখৰটো কি হৈছে, প্ৰথম যিটো লেটাৰ আছে সেইটো কেপিটেল হৈ গৈছে, ঠিক আছে। তাৰপিছত এনেকৈ ড্ৰাগ কৰি দিয়ক, তললে টানি দিয়ক, এতিয়া অট'মেটিকলি প্ৰথম ফাৰ্ষ্ট যিবিলাক লেটাৰ আছে চববিলাক কেপিটেল হৈ গৈছে, ঠিক আছে। সেইটো টেক্সৰ সকলোতকৈ ইউজফুল এইটো ফৰ্মুলা হয় পপাৰটো, মনত ৰাখিব। তাৰপিছত ডিলিট কৰি দিছোঁ, এতিয়া আমি লোৱাৰটো শিকোঁ। ধৰি লওক আপোনালোকে লোৱাৰটো নিশিকোঁ, লোৱাৰ হৈ আছে, আপাৰটো শিকোঁ, ঠিক আছে। আপাৰ দিলোঁ, আপাৰ দিয়াৰ পিছতে ব্ৰেকেট দিলোঁ, এটা ক্লোজ ক্লিক কৰিলোঁ, এণ্টাৰ কৰিলোঁ, চব চববিলাক কেপিটেল হৈ গ'ল, ঠিক আছে। এনেকৈ আপোনালোকে
কেপিটেল কৰিব পাৰিব আৰু এই কেপিটেল ব্লক লোৱাৰ কৰিব পাৰিব কেনেকৈ কৰিব পাৰি চাই লওক ইকুৱেলিলে এইখিনি কেপিটেল আছে নহয় জানো এইখিনি আমি ধৰি লওক স্মল লেটাৰ কৰিব লাগে কেনেকৈ স্মল লেটাৰ কৰিব লাগে আপোনালোকে চাব লোৱাৰ এল অ' ডব্লিউ ই আৰ লোৱাৰ ব্ৰেকেট তাৰপিছতে ইয়াতে ক্লিক কৰি দিছোঁ আমি তাৰপিছত ব্ৰেকেট ক্লোজ এম এ প্ৰেছ এণ্টাৰ অট'মেটিকলি স্মল লেটাৰ হৈ গৈছে তাৰপিছতে আমি স্ক্ৰল কৰি দিছোঁ তললৈ টানি দিছোঁ ড্ৰাগ কৰিছোঁ ড্ৰাগ কৰাৰ লগে লগে কি হৈ গৈছে সববিলাক স্মল লেটাৰ হৈ গৈছে ইয়াৰ পিছত এইটো হৈ গ'ল তাৰপিছতে আমি কি কৰিব লাগে এইখিনি ধৰি লওক আপোনালোকৰ এইটো আছিলে ফাৰ্ষ্ট নেম এইটো অলপ ডাঙৰ কৰি লৈছোঁ মই এইটো আছিলে ফাৰ্ষ্ট নেম এইটো আছিলে মিডল নেম এইটো আছিলে লাষ্ট নেম ঠিক আছে আৰু ইয়াত লাগে আমাক ফুল নেম অলপ মই এইখিনি সৰু কৰি দিছোঁ তেতিয়া আপোনালোকে দেখিব পাৰে চাব পাৰিব চাবলৈ সুবিধা হ'ব অ'কে এতিয়া দেখা পাইছে আপোনালোকে এতিয়া চাওক এইটো প্ৰথমখিনি যিখিনি স্মল লেটাৰ আছিলে এই স্মল লেটাৰ ইয়াত কেপিটেল লেটাৰ আছে আৰু ইয়াতে স্মল লেটাৰ আছে আৰু ইয়াতে ফুল নেমটো আহিব লাগে এই তিনিটা চেল আমি একেলগতে প্লাছ কৰিম কেনেধৰণে প্লাছ কৰিম চাই লওক ইকুৱেল দিছোঁ ইকুৱেল দি এই ফৰ্মুলাটো ইউজ কৰিম কনকেট নেট CONCATENATE কনকেট নেট তাৰপিছতে ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত এইটোত ক্লিক কৰিলোঁ ঠিক আছে প্ৰথম যিটোত আমাৰ প্ৰয়োজন আছিল ফাৰ্ষ্ট নেমৰ এইটোত ক্লিক কৰিলোঁ তাৰপিছত কমা দিলোঁ কমা দিয়াৰ পিছত ইয়াত ক্লিক কৰিলোঁ নেক্সট আকৌ কমা দিলোঁ আকৌ ইয়াত ক্লিক কৰিলোঁ নেক্সট আমি ব্ৰেকেটটো ক্লোজ কৰি এণ্টাৰ দিলোঁ এতিয়া চাই লওক গোটেইকেইটা একে গোটেইকেইটা এড হৈ গৈছে যেনেকৈ চাওক ইউ পি আই এইটো আছে দেখিছে তাৰপিছতে কেপিটেল হৈছে তাৰপিছতে স্মল হৈছে ঠিক আছে এতিয়া কিন্তু আমাৰ মাজতে স্পেচ নাই স্পেচ দিবলৈ হ'লে কি কৰিব লাগিব আকৌ চাই লওক আপোনালোকেতো জানেই চাগে ফৰ্মুলা যিডাল বাৰ আছে এইডাল ফৰ্মুলা বাৰ হয় এই বাৰডালত গৈ পেলাহেনি আপোনালোকে আকৌ ইয়াতে ইডিট কৰিব পাৰিব ঠিক আছে এইটো ইয়াতে মই যাওঁ এই কমা দিয়া দেখিছে নিশ্চয় আপোনালোকে দেখা পাইছে এই কমা দিছোঁ এই কমাটোৰ পিছত আপোনালোকে ইনভাৰ্টেড কমা এটা দিব ইনভাৰ্টেড স্পেচ ইনভাৰ্টেড তাৰপিছত কমা দিব ঠিক আছে এতিয়া আপোনালোকৰ স্পেচটো ওলাই যাব ঠিক তেনেধৰণে চি নাইন কমা তাৰপিছত ইনভাৰ্টেড কমা স্পেচ স্পেচ ইনভাৰ্টেড কমা তাৰ নেক্সট কমা ঠিক আছে চাই লওক ভালকৈ এণ্টাৰ কৰক চাওক এতিয়া স্পেচটো অট'মেটিকলি আহি গৈছে চাওক প্ৰথম এইটো নাম আছিলে ফাৰ্ষ্ট নেম এইটো ছেকেণ্ড নেম এইটো থাৰ্ড লাষ্ট নেম এনেকৈ আপোনালোকে চেলবিলাক প্লাছ কৰিব পাৰে তাৰপিছত চাওক অট'মেটিকলি টানি দিলোঁ চববিলাক এড হৈ গ'ল ঠিক আছে এটা চেলৰ ভিতৰতে এনেকৈ আপোনালোকে এড কৰিব পাৰিব ঠিক আছে ইয়াৰ পিছতে এইখিনি কাম হৈ গ'ল টেক্সৰ আৰু টেক্সৰ বহুত ফৰ্মুলা আছে মই শিকাই শিকাই গৈ থাকিম আপোনালোকে চাই চাই গৈ থাকিব ইয়াৰ পিছতে মই শিকাওঁ আপোনালোকক ডেট এণ্ড টাইমৰ ঠিক আছে এইবিলাক এই ষ্টেটিক চেল আৰু লজিকেল ফাংচনৰ কাৰণে এখন টেবুল লাগিব টেবুলখন মই আগতে এখন বনাই ল'ম আপোনালোকৰ তাৰপিছত ভিডিঅ'টো আপোনালোকৰ আগত লৈ আগবঢ়াই লৈ আনিম তেতিয়া আপোনালোকে চাইও সুবিধা পাব চাবলৈ আৰু বুজিবলৈ সুবিধা পাব তো আজি আমি ডেট এণ্ড টাইমৰো শিকি লওঁ ডেট এণ্ড টাইমটোত মই শিকাম যেতিয়া গতিকে ব্লু কালাৰটো কৰিয়ে দিছোঁ আৰু এইকেইটা আমাৰ থাকি যাব পিছত এতিয়া প্ৰথমতে ডেট এণ্ড টাইমত কি কৰিব চাওক ডেট এণ্ড টাইমত যদি এতিয়া আপুনি কিমান সময় হৈছে সেইটো জানিবলৈ হ'লে নাও টাইপ কৰিব লাগিব মই প্ৰথমতেই কৈছোঁ যে ফৰ্মুলা ইউজ কৰাৰ আগত ইকুৱেল চিম্বল চাইন দিবই লাগিব ইকুৱেল দিলোঁ ইকুৱেলৰ পিছত নাও এন অ' ডব্লিউ নাও তাৰপিছত ব্ৰেকেটটো এণ্টাৰ ব্ৰেকেট ক্লোজ তেতিয়া এণ্টাৰ দিয়ক অট'মেটিকলি ওলাই গ'ল এতিয়া এনেকুৱা চিম্বল ওলাইছে মানে কি হৈছে চাই লওক এনেকুৱা চিম্বল ওলাইছে মানে এইটো চেলটোত এই আখৰখিনি মানে এই আখৰখিনি জোৰা নাই আৰু বেছি লাগিব এতিয়া আপোনালোকে টানি দিয়ক ওলাই গ'ল দেখা পাইছে নাও দিয়াৰ লগে লগে কি আহিব টাইমটো আহিব আৰু ডেটটো আহিব আজি কিমান তাৰিখ 26/4/2021 আৰু মই এতিয়া ভিডিঅ'টো বনাই আছোঁ আপোনালোকে আজিয়ে মই আপলোড কৰিয়েই দিম আৰু আজি কিমান হৈছে 8:19 হৈছে টাইম ঠিক আছে ৰাতিপুৱা এতিয়া আমি আৰু ফৰ্মুলা চাওঁ এতিয়া চাওঁ টুডে টুডে মাৰি যদি এণ্টাৰ কৰোঁ কি আহিব চাওক টুডে মাৰিলে অকল ডেটটো আহিব টাইমটো নোলায় ঠিক আছে
तार पिसत जदि अकल टाइम तो लाबले हाय टाइम दिबो ठीक आसे एटा आमी आरो एटा बस्तु हिकिलौ एटा आमी हिकिलौ हेतु होइसे डेट भेलु डेट डेट भेलु तो डेट भेलु कि आपनलगे साव पाइबो डेट भेलु होइसे एनेका एटा बस्तु जितु एक्सेल शीट खने ए जे डेट ब्लॉक আজি কিমান দাই 26/4/2021 হেব্লাক বুজি না পাই ডেট ভ্যালু টু হইছে 190101 মানে 1 জানুয়ারি 1900 পর কন্টিনিউয়াসলি ইতিয়ালকে কন্টিনিউয়াসলি কাউন্ট কৰি আহি আছে আৰু হে কাউন্টিং নম্বৰ ব্লক হৈছে ডেট ভ্যালু ঠিক আছে ধৰিলক চাই লক আপোনালোকে এটা 01 01 1900 যদি দি দিওঁ এতিয়া 1 আহিব অনলি 1 ওকে এইটো কি আহিলে ইয়াতে ইনভার্টেড কমা দিব লাগিব আগত ইনভার্টেড কমা আৰু ইয়াতে ইনভার্টেড কমা এতিয়া দিওঁ চাওঁ 1 মানে 1900 জানুৱাৰী মাহৰ 1 তাৰিখৰ পৰা 1900ৰ কন্টিনিউয়াসলি কাউণ্ট কৰি আহি আছে এটো হেডনাখনি 1 হৈছে আৰু যদি 1 2 হৈছে যদি 1 2 মানে 2 1 হৈছে ডেট টো হৈছে 2 হৈছে আৰু এটো মান্থ টু ওয়ান যদি হৈছে তেতিয়া হলে ইয়া 2 হ'ব এনেকে কন্টিনিউয়াসলি আজি লকে আহি আছে ঠিক আছে এতিয়া মই মোৰ ডেট অফ বার্থ টুকে কৰি চাও কিমান কি হয় ধৰি লওক কিমান লৈ চাই লওঁ হা তো আজি লকে মই বছৰটো উলিয়াব পাৰিম আৰু তো মোৰ আজি দিনটো উলিয়াই লওঁ প্ৰথমতে বিএটি ডেট ডেট ভ্যালু ব্রেকেট আজি আছিলে 26 ইনভার্টেড কমা প্রথম 26/04/2021 তাৰ ইনভার্টেড কমা প্ৰেজেন্টাৰ 441 টি এটো কি আছে এটো টুডে ডেট ভ্যালু টুডে ডেট ভ্যালুটো কিমান পালো আমি কিমান এটো পালো আৰু মাই বার্থডে ভ্যালু তো কি হব মিয়াই লো ঠিক আছে ওকে এটা উলিয়াই লো ইকুয়াল ডেট ভ্যালু দিয়ার পিছন এটা অল্প সরু হয়ে আছে সেল তো মানে অল্প ডাঙর করে লো ডাঙর লাস্ট করে দিম ঠিক আছে মোর হিসেবে ইনভার্টেড কমা দিয়ে দিছো 31/01/1992 ইনভার্টেড কমা টু সেন্টার চালো কিমান পালো আমি আমি পাই গেলো 3364 ঠিক আছে এতিয়া আমি ইয়াৰ পৰা ইয়ালে মাইনাস কৰিম তেতিয়া আমি আমাৰ কি ওলাব আমাৰ কিমান বয়স হৈছে এটো ওলাব চাই লওক কেনে কেনেকৈ উলিয়াব পাৰি প্ৰথম আমি ইয়াৰটো উলিয়াম ঠিক আছে এতিয়া ইয়াৰ দিছোঁ ইয়াৰ দিয়াৰ পিছত ব্ৰেকেট দিছোঁ ব্ৰেকেট দিয়াৰ পিছত এইটো ক্লিক কৰিছোঁ ঠিক আছে এইটো মানে মোৰ টুডে ডেট ভ্যালু আছিলে তাৰপিছত ব্ৰেকেট তাৰপিছত কমা আকৌ ইয়াৰ তাৰপিছত এইটো আণ্ডাৰ 29 ইয়ার্স ওকে মোর মানে 29 ইয়ার্স হয়েছে আর মন্থ কিন্তু ইয়াত এটা প্রবলেম কেতিয়াবা মাইনাসটো দেখায় তেতিয়া ভয় খাব নালাগে কি হয় মই বুঝাই দিছো আপোনালোকক চাই গৈ থাকক এম এন টি ইজ মন্থ মন্থৰ পিছত ব্ৰেকেট আকৌ এইটোকে ক্লিক কৰিব এইটো হৈছে টুডে টুডেটোৰ পৰা মানে মোৰ যিটো বাৰ্থডে ডেট হয় সেইটো মই মাইনাস কৰিছোঁ ঠিক আছে মাইনাস মন্থ কি কৈছোঁ এইটো যিটো মোৰ বাৰ্থডে হয় ওকে 3 মন্থ হৈ গৈছে দেই মই জানুৱাৰীত আছিলে জানুৱাৰীত হৈ গ'ল 1 মন্থ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল ঠিক আছে এতিয়া এপ্ৰিল মাহ গতিকে 3 মন্থ হৈ গ'ল 29 ইয়াৰ্ছ 3 মন্থ এতিয়া ডেটটো কিমান ডেটটো কিমান হ'ব ইকুয়েল
डे टाइप यू सलनी जो आपन लोग फोर फोर थ्री वन टू टाइप पे ठीक है मैं एबारेट देखा चाँ थ्री वन टू क्लोज माइनास डे ओके माइनास फाइव माने मोर आज ट्वेंटी नाइन आज न जी किमान दई 26 सब दी 27, 27 not 1, 22, 29, 3, 34, 35, 5, 5 days, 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 5
ओके तो आज इमान मैं अपना नेक्स्ट भिडिओ तो स्टेटिकल फांगशन लजिकल फांगशन और फाइनेल सेल फांगशन विषय बुझा जाम इतने तार पास और फर्म फांगशन केटेगरी आज जैसे लुकअप भेल्यू उलियाव पारिम আপোনালোকে এই ফৰ্মুলাবিলাক ইয়াতো পাব ফৰ্মুলাত গৈ পাব ফৰ্মুলাত গৈ চাওক ফৰ্মুলাত কি কি আছে ৰিচেণ্টলি ইউজ আছে ফাইনেন্সিয়েল যিটো মই শিকোৱা নাই লজিকেলটো শিকোৱা নাই তো টেক্সটত আছে চাওক টেক্সটত ইমানবিলাক আৰু কোডো আছে টেক্সটত মই শিকাই শিকাই গৈ থাকিম আপোনালোকক যিবিলাক আপোনালোকৰ থাকি গৈছে স্কিপ কৰি গৈছোঁ সেইবিলাক মই শিকাই শিকাই গৈ থাকিম যেনেকৈ ইয়াতে মই অকল আপাৰটো শিকালোঁ লোৱাৰটো শিকালোঁ আৰু প্ৰপাৰটো শিকালোঁ এইটো প্ৰপাৰ আৰু কনকেটেনেটটো শিকালোঁ ঠিক আছে আৰু বহুত আছে তাৰপিছতে ডেট এণ্ড টাইম মই দেখাইছিলোঁ ডেট আছে ডেট ভেলু আছে ডে আছে এইবিলাক আছে বহুত আছে এইবিলাক টুডে শিকিলোঁ ইয়াৰটো আমি শিকি উলিয়ালোঁ এতিয়া এনেকৈ আপোনালোকে প্ৰথমতে ডেটটো ডেট ভেলুটো উলিয়াবলৈ শিকিব লাগিব তাৰপিছতে লুকআপ এণ্ড ৰেফাৰেঞ্চ এই লুকআপখিনি মই আপোনালোকক দেখা শিকাম পিছত শিকাম যিখিনি এতিয়া আমি নতুন যেতিয়া এক্সেল শ্বীটখন আপডেট হৈ হৈ গৈ আছে তাৰপিছতে এইবিলাক আহিছে আগতে লুকআপটো নাছিলে এতিয়া সেইটো কাৰণে মই ছটাই ফাংচন কেটেগৰি দিছিলোঁ আচলতে আৰু এটা আহি যাব সেইটো হৈছে লুকআপ ভেলু ঠিক আছে তাৰপিছতে মেথছ মেথছটো আপোনালোকক শিকালোঁ মেথছ ঠিক আছে ইয়াৰ পিছতে আৰু মোৰ ফাংচন আছে ষ্টেটিক্স ষ্টেটিক্সখিনি শিকিলোঁ আৰু এইবিলাক আছে কিউব ইঞ্জিনিয়াৰিং এইবিলাক আছে এইবোৰ ইনফৰ্মেশ্যন আমি ষ্টেটিকেল শিকিম এইবিলাক আমি এইখিনি ইমান প্ৰয়োজন নাই যিখিনি আমাৰ প্ৰয়োজন আছে সেইখিনি আমি ইয়াতে শিকি যাম গতিকে মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ।